হাই, মই কৃষ্ণা পুনৰ আহিছোঁ এটা নতুন ভিডিঅ'লৈ। চাই থাকক টেক বেবী ৰাজ টিভি। আজি মই আপোনালোকক কম্পিউটাৰত 4x6 ফটো কেনেকৈ বনোৱা হয় আৰু ইয়াতে ফটোশ্বপত কেনেকৈ খোলা হয় সেই বিষয়ত ক'ম। ব'লচোন যাওঁ কম্পিউটাৰ স্ক্ৰীণলৈ। এয়া মই আপোনালোকক কম্পিউটাৰ স্ক্ৰীণত লৈ আহিলোঁ। এতিয়া আমি এডব ফটোশ্বপ খুলিম। এডব ফটোশ্বপত ক্লিক কৰক। মোৰ খোল খাই আছিলে। এতিয়া এইটো খোল খালে আমি এতিয়া ইয়াত এখন ফটো আনিম, যিখনত আমি 4x6 সাইজত ৰেডি কৰিম। মোৰ ইয়াতে ফটো আছে, তাৰ পৰা মই এখন ফটো ল'ম। ইয়াতে বেলেগ বেলেগ ধৰণৰ ফটো আছে। মই মোৰ নিজৰ পচন্দ মতে ফটো এখন লৈ লৈছোঁ। আপোনালোকৰ নিজৰ ফোল্ডাৰত ফটো থাকিব পাৰে, তাৰ পৰাই ফটো এখন চিলেক্ট কৰি ল'ব। এতিয়া মই ইয়াৰ পৰা এখন ফটো লৈছোঁ, এইখনেই ফটো লৈছোঁ। ইয়াক এতিয়া মই 4x6 বনাম। 4x6 বনাবলৈ প্ৰথমতে এই বক্সটো অৰ্থাৎ ৰেক্টেংগুলাৰ বুলি যিটো লিখা থাকে তাত আমি ক্লিক কৰিলোঁ। ক্লিক কৰি ফটোখনৰ মাজত এবাৰ ক্লিক কৰি দিলোঁ। ক্লিক কৰি আমি যদি ইয়াৰ চাইজটো চাওঁ তেতিয়াহ'লে আমি দেখিলোঁ ইয়াত আমি এইটো চাইজত ফটোটো আছে। এইটো চাইজত থাকিলে, এইটো চাইজত মানে দি থোৱা আছিলে। ইয়াত মই আগতে পাছপোৰ্ট ফটো বনাইছিলোঁ কাৰণে এনেধৰণৰ চাইজ দি থোৱা আছিলে। এতিয়া মই ইয়াক 4x6 কৰিম। ইয়াত থাকিব ৱাইডটো 4। ক্ৰপত যিটো চাইজ থাকে সেইটো আমি চাইজ লৈ ল'ব লাগিব। 4 ইঞ্চ, cm নহয় দেই, ইঞ্চ দিব লাগিব। আৰু ইয়াত হাইটটো থাকিব 6 ইঞ্চ। হ'ল। এতিয়া আমি এই ফটোখনক ক্ৰপ কৰিম। এতিয়া ফটোখনক আমি ক্ৰপ কৰিলোঁ। ক্ৰপ কৰি চাইজত মিলাই ল'লোঁ। মিলাই আমি এণ্টাৰ মাৰি দিম। এণ্টাৰ মাৰি দিলোঁ। এণ্টাৰ হৈ গ'ল। এণ্টাৰ হ'লত এই 4x6 চাইজলৈ আহিলে। এতিয়া 4x6 চাইজলৈ ফটোখন অনা হৈ গ'ল। আমি এতিয়া ইমেজ চাইজটো কেনেকৈ দেখিম চাই থাকক। ফটোখন যিহেতু অলপ সৰু আছিলে সেইকাৰণে 4x6 তলত অলপ হেৰি হৈ গ'ল। আমি ইয়াক মিলাই দিম কেনেকৈ চাওক। ইয়াক আমি ৰেক্টেংগুলাৰটো লৈ চিলেক্ট কৰিলোঁ। চিলেক্ট কৰি Ctrl+T কৰিলোঁ। টি কৰি আমি ফটোখনৰ তললৈ অলপ টানি দিলোঁ। টানি দিয়াৰ লগে লগে ফটোখন যিখন ব্লেংক আছিলে তাত এইটো ভৰ্তি হৈ গ'ল। একো ডিফাৰেঞ্চ নাহিলে, দেখিছে? অকণমান আহিছে, এইখন মিলাই দিব পৰা হ'ব। মিলাবলৈ হ'লে কি কৰিব লাগিব? কিবা ডিফেক্ট আহিলে Ctrl+Z কৰি আমি মিলাই ল'লোঁ। মিলাই ল'ম ফটোখন। নহ'লে এটা কাম কৰিব, ফটোখন হাতটো টানি দিলে ডাঙৰ হৈ যাব পাৰে, সেইকাৰণে এনেধৰণে ফটোখন মিলাই ল'ব। হৈ গ'ল। এতিয়া ইয়াক যদি আমি বেকগ্ৰাউণ্ডটো চেঞ্জ কৰিব বিচাৰোঁ তেতিয়াহ'লে আমি কি কৰিব লাগিব? বেকগ্ৰাউণ্ডটো ইয়াত কাট কৰি ল'ব লাগিব। অৰ্থাৎ আমাৰ যিটো ফটো থাকিব সেই ফটোটো এনেধৰণে মানুহটোৰ চাইজত কাট কৰিব লাগিব। যদি বেকগ্ৰাউণ্ডটো নাথাকে, চিলেক্ট কৰাৰ প্ৰয়োজন নাথাকে তেতিয়াহ'লে এইটো বেলেগ কথা। মই আপোনালোকক প্ৰথমতে এইটো চাইজটো আমি কেনেকৈ চাম সেইটো দেখাই লৈছোঁ। চাইজটো চাবলৈ হ'লে আমি ইয়াত এই বক্স দুটাত ক্লিক কৰি এইফালে চাওক, এইকেইটা বক্স দেখিছেনে? ইয়াত আমি ক্লিক কৰি দিলোঁ। তেতিয়া ফটোখন এনেধৰণৰ হৈ যাব। এনেধৰণৰ যেতিয়া হৈ যাব তাত আমি কি কৰিম? এই মাজত এইটোত যে যিটো বাৰ পৰি আছে এইটো, ইয়াত আমি ৰাইট ক্লিক কৰি দিলোঁ। ৰাইট ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত ডুপ্লিকেট, ইমেজ চাইজ, ক্ৰাফ্ট চাইজ এইবিলাক আহি গৈছে। আমি চাব বিচাৰিছিলোঁ ইমেজখনৰ চাইজটো কিমান। সেই ইয়াত লেফ্ট ক্লিক কৰক। লেফ্ট ক্লিক কৰিলত ইয়াত এইটো cmত আছে। ইয়াৰ ৱাইট আৰু হাইটটো কিমান আছে আমি চাই দিছোঁ। ইঞ্চলৈ লৈ যাওঁ আমি ইয়াক। ইঞ্চলৈ লৈ গ'লত ৱাইটটো আহিলে 4, হাইটটো আহিলে 6। দেখিছে নহয়? আমি সেইকেইটা চাইজ দিছিলোঁ। অ'কে, অৰ্থাৎ এই ফটোখনৰ কাৰেক্ট চাইজ 4x6। আমি যিটো সৰু এটা
সৰু চাইজৰ ফটো অৰ্থাৎ ৰ'ব মই আপোনালোকক 4/6 অৰ্থাৎ আমি যে দেখোঁ ফটো কিছুমান যে দেখোঁ এনেকুৱা চাইজৰ ইমানটো চাইজৰ এইটো চাইজ দেখিছেনে এই চাইজটোৰ আমি এই চাইজৰ ফটো লাগে বুলি কওঁগৈ আচলতে এইটো কি চাইজ আমি নাজানো এই চাইজৰ ফটো বনাবলৈ হ'লে আপোনালোকে ক'ব পাৰিব যে 4/6 আপোনালোকে আজিৰ পৰা নিশ্চয় গম পাব এইটো চাইজৰ ফটোবিলাকক কয় ষ্টুডিঅ'ত যদি ক'ব খোজে তেনেহ'লে এই ক'ব গৈ যে এইটো 4/6ৰ মোক ফটো লাগে এই চাইজটোক 4/6 বুলি কয় দেখি ধৰিব পাৰিছে চাগে এইটো এতিয়া মই যিখন ফটো বনালোঁ এই ফটোখন যদি প্ৰিণ্ট দিওঁ এনেকুৱা পেপাৰত প্ৰিণ্ট দিব লাগিব এইটো পেপাৰ এইটো চাইজৰ পেপাৰ দেখুৱাই পাইছে এই ফটোটো এইটো চাইজৰ পেপাৰত প্ৰিণ্ট দিলে এইটো চাইজত মিলি আহিব এতিয়া বেকগ্ৰাউণ্ডটো চেঞ্জ কৰাৰ কথা মই বাৰু বেলেগকৈ ক'ম আপোনালোকক চাইজৰ কথা ক'লোঁ এই চাইজটো কেনেধৰণে আপুনি মিলাব আৰু কোনটো পেপাৰক A4 পেপাৰ বা কোনটো পেপাৰ 4/6 বুলি কয় এতিয়া A4 পেপাৰটো আপোনালোকৰ ডিফাৰেঞ্চটো ইয়াৰ 4/6 আৰু A4 পেপাৰৰ ডিফাৰেঞ্চটো কৈছোঁ আমি কেতিয়াবা ডাঙৰ পেপাৰত ফটো দিয়াৰ কথা কওঁ আমি কেতিয়াবা ডাঙৰ পেপাৰত যে ফটো দিয়াৰ কথা কওঁ এনেকুৱা চাইজৰ যদি পেপাৰত ফটো লাগে এইটো A4 অৰ্থাৎ নৰ্মেলি আমি যিটো পেপাৰত আমি জেৰক্স কৰোঁ বা নৰ্মেলি আমি যিটো পেপাৰ আমি ইউজ কৰি থাকোঁ সেই পেপাৰবিলাকক A4 চাইজ বুলি কয় এনেকুৱা চাইজৰ ফটো যদি ওলাব খোজোঁ তেনেহ'লে এইটো A4 চাইজৰ ফটো ওলোৱা বুলি বা A4 চাইজ বুলি কয় বা 8/11 বুলি কয় এইটো চাইজৰ ফটোক আৰু মই আগত যিটো দেখুৱালোঁ সেইটো হ'ল 4/6 বুলি কয় এতিয়া এইখন ফটো যিখন মই ৰেডি কৰিলোঁ এইটো 4/6ত ৰেডি কৰিছোঁ আৰু প্ৰিণ্ট দিব লাগিব তেনেকুৱা এটা পেপাৰত 4/6 পেপাৰত তেতিয়া আমাৰ এই ফটোখন 4/6ত প্ৰিণ্ট হৈ যাব এই ফটোখন যদি আমি আকৌ A4 চাইজত আনিব খোজোঁ বা 8/11ত আনিব খোজোঁ তেনেহ'লে তেতিয়া আমি কি কৰিম সেই ফটোখন আৰু চাইজটো অৰ্থাৎ ক্ৰপ চাইজটো আমি 8/11 কৰি ল'ব লাগিব তেতিয়া আমি A4 চাইজৰ এখন ফটো পাম এই ফটোটো যদি আমি নফটাকৈ ৰাখিব খোজোঁ অকণমান যদি বেয়া আছে তেনেহ'লে আমি ইয়াক ৰাইট ক্লিক কৰিব লাগিব ফটোখন চিলেক্ট কৰিব লাগিব প্ৰথমতে ফটোখন চিলেক্ট কৰি ইয়াক যদি আমি ৰাইট ক্লিক কৰোঁ তেতিয়াহ'লে আমি ইয়াতে ইয়াত ৰাইট ক্লিক কৰিলত অহা নাই আমি ফিল্টাৰত যাব লাগিব ফিল্টাৰত যদি যাওঁ ইয়াত নইজ বুলি এটা পাম এইটো ইয়াত JPG ক্লিন JPG বুলি এটা থাকে দেই JPG নইজত দিছেনে এইটো JPG ক্লিন আপ থাকিব ইয়াত আমি যদি বেছি ফটোখন বেয়া থাকে এনেই 10 বা 20ত থাকিলে হৈ যায় যদি বেছিকৈ ফটোটো বেয়া থাকে তেনেহ'লে ইয়াৰ এইটো সলাই দিব পাৰি আমি এইখনক বেছি নালাগে 20ত দি দিছোঁ 20ত দি ক্লিন আপ কৰি দিম তেতিয়া এখন ফটোখন আমি ডাঙৰ কৰিলেও পটককৈ ফাটি নাযায় তে গম পালে কেনেধৰণে 4/6 ফটোখন ৰেডি কৰা হয় কেনেকৈ চাইজটো লোৱা হয় আৰু আমি কোনটো পেপাৰক 4/6 বুলি কওঁ আপুনি আজিৰ পৰা ফটোশ্বপৰ দোকানত যদি যায় বা ফটো ষ্টুডিঅ'ত যদি যায় তেতিয়াহ'লে আপুনি 4/6 কোনটো নিশ্চয় গম পালে আৰু A4 চাইজ কোনটো বা 8/11 কোনটো আপুনি গম পালে এতিয়া নিশ্চয় ক'ব নালাগে যে এনেকুৱা চাইজৰ ফটো এটা দিয়ক বুলি ক'ব নালাগে আপুনি ডাইৰেক্ট ক'ব পাৰিব যে এইটো 4/6ত দুটা মোক ফটো বনাই দিয়ক নিশ্চয় আপোনালোকে গম পালে কথাটো তেনেহ'লে আজি আপোনালোকে শিকিলে মোৰ পৰা কি কথা আৰু এনেধৰণে নতুন কথা শিকি থাকিবলৈ আৰু কি বিষয়ত আপোনালোকে শিকিব কম্পিউটাৰৰ মই বেলেগ ধৰণৰ কথা আপোনালোকক কৈ যাম প্ৰথমতে ফটোশ্বপটোৰ পৰা আৰম্ভ কৰিছোঁ শিকি লওক ফটোশ্বপটো তাৰপাছত বেলেগ যিখিনি কম্পিউটাৰ জানিবলগীয়া নলেজ আছে মই পৰাপক্ষত আপোনালোকক দিবলৈ চেষ্টা কৰিম চাই থাকক টেক বেবিৰাজ TV আৰু মোক সদায় মৰম দি যাব মোৰ চেনেলটো আগবঢ়াই লৈ যাবলৈ আপোনালোকে সুবিধা কৰিব ছাবস্ক্ৰাইব কৰি আপোনালোক মোৰ চেনেলৰ সদস্য হৈ পৰক আৰু মোক শ্বেয়াৰ আৰু কমেণ্ট দি মোৰ অভিজ্ঞতা মোৰ যিখিনি কথা আপোনালোকৰ ভাল লাগিছে নে বেয়া লাগিছে সেইখিনি জনাব তেতিয়া মই নিশ্চয় সুখী হ'ম আৰু মই আগবঢ়াই লৈ যাবলৈ সুবিধা পাম ধন্যবাদ